পোন্ধৰ আগষ্টত স্বাধীনতা দিৱস বৰ্জনৰ সংকাৰ সদৌ তিৱা ছাত্ৰ সন্থাৰ ষষ্ঠ অনুসূচীভুক্ত স্বায়ত্ত শাসন প্ৰদান ট্ৰাইবেল বেল্ট আৰু ব্লক সংৰক্ষণ ভূমিৰ অধিকাৰ প্ৰদান তিৱা ভাষা প্ৰৱৰ্তন সাংবিধানিক সুৰক্ষা কবচকে ধৰি কেইবাটাও দাবীৰ সমৰ্থনত আন্দোলনৰ কাৰ্যসূচীৰ ঘোষণা ছাত্ৰ সংগঠনটোৰ সদৌ তিৱা ছাত্ৰ সন্থাৰ উদ্যোগত জাগিৰুদৰ কলা মন্দিৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত তিৱা জাতীয় সমস্যা আৰু অসম চৰকাৰৰ ভূমিকা শীৰ্ষক জাতীয় অভিৱৰ্তনত এই হংকাৰ সদ তিৱা ছাত্ৰ সন্থাৰ ছেপ্তেম্বৰত মধ্য অসম বন্ধ কাৰ্যসূচী ৰূপায়ণৰো ঘোষণা তিৱা ছাত্ৰ সন্থাৰ চৰকাৰে শীঘ্ৰেই সমস্যা সমাধানৰ ব্যৱস্থা গ্ৰহণ নকৰিলে অধিক জংগী আন্দোলনৰ শংকাৰ সংগঠনটোৰ তিৱা ছাত্ৰ সন্থাৰ উদ্যোগত তিৱা জাতীয় অভিৱৰ্তন অনুষ্ঠিত আৰু এই অভিৱৰ্তনত আমি এটা কথাই ইয়াত আলোচনা হৈছে সকলোৰে যে বৰ্তমানৰ বিজেপি শাসিত নেতৃত্বত যিটো অসম চৰকাৰ আছে সেই অসম চৰকাৰে তিৱাসকলৰ সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে আৰু তেওঁলোকে অযথা সময় লৈ পেলাই আচলতে এই জনগোষ্ঠীটোক তেওঁলোকে আগুৱাই বাঢ়িছে তেওঁলোকে আজি ষষ্ঠ জনগোষ্ঠীৰ দাবীৰ সন্দৰ্ভত কোনো ধৰণৰ তেওঁলোকৰ বক্তব্য নাই তেওঁলোকে ক'ব বিচাৰে যে এটা সাংবিধানিক মৰ্যাদা দিব কিন্তু কেনেধৰণৰ সাংবিধানিক মৰ্যদা হ'ব তাত ক্ষমতা কি থাকিব এই বিষয়ে না আমি জানো না চৰকাৰে জানে না কোনেও নাজানে তেনেকুৱা ধৰণৰ কিবা অলিক এটা সপোন দেখুৱাই থাকিলেতো ভাল কথা নহয় গতিকে আমি ভাষাৰ ক্ষেত্ৰত দেখিছোঁ তিয় ভাষা